এইবিলাক ভাঙি চালো আর এইবিলাক আলু চালো এইবোৰ চোৱা তোমাৰ এইবোৰ চোৱা অকণমান ৰঙলা কচোৱা ওলাইছিলে এইবোৰ ৰঙলা এইবোৰ ৰঙলা এইবিলাক ফুটঘট এইটো ফুটঘট ভাঙি দিছিলে এতিয়া হয়তো কথা কি হ'ব অনিষ্ট মানে সমস্ত অনিষ্ট হৈছে কবি আলু বেঙেনা তাৰপিছত জলকীয়া তাৰপিছত ৰঙালাও ফুলকবি সমস্ত শেষ আৰু ধান লগতে ধানো অলপ ধান প্ৰায় 15 বিঘা মান মাটি ধান আছে 15-20 বিঘা সেইখিনিও শেষ সব মানে ধান সৰি গৈছে সৰি গ'ল গাঁওখনৰ পৰাই অনিষ্ট হৈছে ঘৰো অনিষ্ট হৈছে ঘৰৰ টিং ফুটাই দিছে আৰু অকল এইখন হেৰিয়ে নহয় বিভিন্ন গোটেই গাঁওখনৰে এই বাম খেতিৰ ওপৰতে নিৰ্ভৰ কৰি চলে বাম খেতিৰ ওপৰতে নিৰ্ভৰ কৰি চলে তেওঁলোকে খেতি চাকৰি বাকৰি ইয়াত নাই দেই চাকৰি বাকৰি নাই তেওঁলোকে সকলোৱে মানে ব্যৱসায় কৰিয়েই বা এইবিলাক ব্যৱসায় বাণিজ্য কৰিয়েই জীৱিকা নিৰ্বাহ কৰে কিন্তু আজি এই অৱস্থা হ'ল আৰু কেনেকৈ এতিয়া ৰাইজে জীয়াই থাকিব তাৰ বিহিত ব্যৱস্থা ল'বৰ কাৰণে মই চৰকাৰক অনুৰোধ জনালোঁ কালি মই পথাৰত আছিলোঁ বাৰীঘৰ পথাৰত থাকোঁতে বতাহ ধুমুহা আহিল বৰষুণ আহিলে মই ঘৰলৈ দৌৰমাৰি আহোঁতে মই নলাত পৰি গ'লোঁ মোক হাত দুখন এনেকৈ বুকুত থাকি গ'ল পূৰা আহিলে বুকুত মোক খুন্দা মাৰি ধৰিলে মই 5 মিনিটমান মই নলাতে পৰি থাকিলোঁ তাৰপৰা যেন তেনেকৈ মই আঁঠু পিঠু কাঢ়ি ঘৰলৈ মই দৌৰি আহিছোঁ মোৰ ভৰি এটাও জখম হৈ গ'ল মোৰ বাৰী বস্তু মোৰ লোকচানি হৈ গ'ল ধান চাউল বাৰী বস্তু মুঠতে অৱস্থা নাইকিয়া কৰিলে কোনো কথমতেই মই মানুহজনী ঘৰলৈ মই আঁঠু পিঠু কাঢ়ি মই ঘৰ ওলালোহি ঘৰৰো অৱস্থা নাই গোটেই টিং ফুটিলে কাপোৰ কানি নাই এতিয়া মই বাইদেউখিনি মানুহ কেনেকৈনো খাম চৰকাৰে যদি কিবা এটা যদি সহায় সুযোগ কৰে মই অনুৰোধ কৰিছোঁ চৰকাৰ ফালৰ পৰা মোক যাতে সহায় এটা কৰক মোৰ বে ঘৰ দুৱা অৱস্থা নাই মই চিকিৎসা কৰিবলৈ আহিছোঁ মই বুকুত পাইছোঁ পিঠিত পাইছোঁ মাথাত পাইছোঁ গোটেই টেউনা টেউনা হৈ গ'ল মই ভৰিটো মই খোজকাঢ়িব নোৱাৰা হ'লোঁ মই একদম মানে মোৰ অথিয়বি নিচিনা হৈ গৈছোঁ মানুহ ৰাতিটো মই শুব নোৱাৰিলোঁ জুই জ্বলাই মই বহি আছোঁ মই মোৰ মানুহজন নাই মই অকলে মই খেতি কৰোঁ মোৰ ৰঙলা আছে 5 বিঘামান আৰু লাই মূলা আছে ধান আছে ধানটো মই আনিবলৈ নেপালোঁ এতিয়া ধান কি হৈছে মই এতিয়া বৰ্তমান মই পথাৰত দেখা গৈ নাই ধান দোৱা নাছিলোঁ মানে মই প্ৰায় মাটি 1 বিঘামান মই দাইছিলোঁহে তাৰ মুঠিও আনিবলৈ নেপালোঁ ঘৰত আহি চাইছোঁ গোটেই টিং চিং ফুটি কাপোৰ কানি নাই না ভাজ মই লোকৰ কাপোৰ পিন্ধি আহিছোঁ এতিয়া কালিৰ যিটো দৃশ্য সেইটো যোৱাবাৰৰ মৰাণত হোৱা দৃশ্যটো আকৌ মনত পেলাই দিলে যে বিভীষিকাৰ মাজতে যোৱাবাৰ মৰাণত যিটো অৱস্থা হৈছিলে যে মানে একেবাৰে কাশ্মীৰৰ দৰে যি অৱস্থা কৰিছিলে কালিও আকৌ হঠাৎ যিজাক শিলাবৃষ্টি আহিলে বিশেষকৈ খোৱাংঘাট এলেকাৰ আমাৰ কাৱৈমাৰী গাঁও কাৱৈমাৰী শিমলুগুৰি এনেকৈ কৰি আমাৰ দিহিং কৈৱৰ্ত এই গোটেই গাঁওকেইখন একেবাৰে শিলাবৃষ্টিয়ে খুন্দি পেলালে যাৰ কাৰণে 100 ঘৰৰো অধিক মানুহৰ টিনপাত সম্পূৰ্ণ বিধ্বস্ত হৈছে যাৰ যাৰ RCC শ্বট আছিলে তেওঁলোকৰ বাচিছে বাকী সকলোৱে একেবাৰে বিধ্বস্ত হৈছে তাৰ উপৰিও সেইখিনি গোটেই অঞ্চলটোৰ ৰাইজ কৃষক গতিকে কৃষকৰ কৃষিভূমিবিলাক নষ্ট হৈছে শাক পাচলিৰ পৰা আৰম্ভ কৰি এতিয়া ৰঙালাও বিলাহী বেঙেনা কবি
বিভিন্ন মাছ গুটিবোৰ শাক পাচলি এতিয়া মানে চপোৱাৰ সময় কৰাৰ সময় এইখিনিতে যেতিয়া তেওঁলোকৰ হঠাৎ আহি গ'ল গোটেই কৃষিভূমিবিলাক নষ্ট হোৱাটো আমি ইতিমধ্যে খবৰ পাইছোঁ। কালি ৰাতি মই ইয়াতে স্থানীয়ভাৱে উপস্থিত নাছিলোঁ কাৰণে কালি অহা নহ'ল আৰু ঘটনাটো নিশা হৈছে সন্ধিয়াৰ পৰা হৈছে। গতিকে আজি মই ৰাতিপুৱা আহিছোঁ আৰু কালিৰ পৰা আমি চৰকাৰৰ লগত যোগাযোগ কৰি ত্ৰিপাল দিয়াৰ ব্যৱস্থা কৰিছোঁ। এতিয়াও যিখিনি আছে সেইখিনি মই তদাৰক কৰি বিতৰণৰ ব্যৱস্থা কৰাম আৰু কৃষকসকলৰ যিখিনি ক্ষয়ক্ষতি হৈছে সেই সম্পৰ্কত আমি অসম চৰকাৰৰ জিলাৰ যিসকল বিষয়া আছে তেখেতলোকৰ লগত আমি কথা বতৰা পাতিম যে কিবা ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা আছেনে নাই। ইতিমধ্যে আমি গম পাইছোঁ যে ৰাইজে বহু সংখ্যক লোকে KCC লৈ পিনে খেতি কৰিছিলে, গতিকে ধাৰ লৈ কৃষকে যিসকল খেতি কৰিছিলে তেওঁলোকে ধাৰ ঘূৰাবৰ কাৰণেতো উৎপাদন শস্য বিকিলেহে ধাৰ মাৰিব পাৰিব। গতিকে কৃষিভূমিয়ে যেতিয়া নষ্ট হৈ গৈছে তেখেতলোকৰ নিশ্চয় যথেষ্টখিনি জটি পৰিব, কিন্তু তাৰ মাজতে আমি এটা কথা জানিব লাগিব যে তেখেতলোকে কৃষিভূমিবিলাকৰ শস্যৰ ইঞ্চুৰেঞ্চ কৰিছিলে নে নাই, বীমা কৰিছিলে নে নাই। যদি বীমা কৰিছে তেতিয়া বীমাৰ ফালৰ পৰাও তেওঁলোকে পইচা পোৱাৰ ব্যৱস্থা আছে, নিশ্চয় সেইখিনিও হ'ব। গতিকে গোটেইখিনি কথা আমি তদাৰক কৰাৰ অন্তত গম পাম, প্ৰশাসনৰ লগত আমি আলোচনা কৰিম, যিমানখিনি পাৰোঁ আমি চৰকাৰৰ তৰফৰ পৰা তেওঁলোকক সহায় সহযোগিতা কৰি বিপদৰ মুহূৰ্তত তেখেতলোকক সহযোগ কৰাটো আমাৰ একমাত্ৰ দায়িত্ব, সেইখিনি আমি পালন কৰিম।